ফুল আঁকিছে ছাৰৰ গাত। ৰৈ থাকিব নোৱাৰিলে ছাৰ। খুৰাৰ ৰাগীত মাতাল শিক্ষক। চাম বিদ্যালয় চৌহদ। বিহুৰ প্ৰাকখনত ঢোলৰ চেউত আৰু কুলিৰ মাতে উন্মনা কৰি তুলিছে ৰাজ্যবাসীৰ মন প্ৰাগ। বিহুৰ বতৰা পাই ৰব নোৱাৰিলে আমাৰ ছাৰে। সেয়ে বিদ্যালয়ৰ খেলপথাৰতে ছাৰে অকলেই আৰম্ভ কৰিলে বিহু নাচ। যমুনামুখৰ কান্দুলি মাৰি এমি মাদ্ৰাছাত শিক্ষকতা কৰা এইজন ছাৰে কেৱল শিক্ষাবৃত্তিয়ে নহয় মৃত্যুটো বিশাৰদ মানুহজনৰ। এমি মাদ্ৰাছাখনৰ সহকাৰী শিক্ষক এজন, নাম প্ৰবীণ কুমাৰ নাথ। বিদ্যালয়ত চলি আছে বিজ্ঞান মেলা। মেলাথলীত কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থীৰ লগতে ভিৰ কৰিছেহি অভিভাৱকসকলেও। আৰু তাতেই আৰম্ভ হ'ল শিক্ষকজনৰ অদ্ভুত নৃত্য। পাছে ইয়াৰো আছে আন এক কাৰণ, অলপ বেছি হ'ল। সেই দিনকেই ৰাতি বুলি ভাবি শিক্ষকজনে বিদ্যালয়তে আৰম্ভ কৰি দিলে অদ্ভুত নৃত্য। কেৱল আজিয়ে নহয়, শিক্ষকজনে প্ৰায় মদ্যপান কৰি স্কুললৈ অহাৰ অভিযোগ বহু লোকৰ। বৰ্তমানে মোৰ বিদ্যালয়ত বিজ্ঞান শিক্ষক শ্ৰীযুত প্ৰবীণ কুমাৰ নাথ। এই বিজ্ঞান শিক্ষকজনে অনবৰত মদ খাই বহুময় থাকে, স্কুলতো আহে। আপুনি যদি পাগলৰ মতৰ ঘূৰে, আপুনি এই ল'ৰা ছোৱালীটো পাগল, পাগলক কি শিক্ষা দিব আপুনি? এটা সময়ত শিক্ষকজনৰ কাণ্ডক লৈ অঞ্চলটোত সৃষ্টি হ'ল হুলস্থুলৰ। আহিল আৰক্ষীৰ দল। পাছে বপুৰা আচলত ঠিক আছিল। আৰক্ষী অহাৰ পাছতে ঘটনাস্থলীৰ পৰা পলাই পত্ৰং দিয়ে সুৰাসক্ত শিক্ষকজন। শিক্ষকজনৰ এনে কাণ্ড এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে যমুনামুখ অঞ্চলত। দবকাৰ পৰা আব্দুল হাকিম, নিউজ 18 অসম নৰ্থ ইষ্ট। I see you.